গাইজ গুড মৰ্ণিং ৱেলকাম টু মাই ইউটিউব চেনেল আৰু মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু মোৰ ফালৰ পৰা ইংৰাজী নৱবৰ্ষৰ হিয়া পৰা শুভেচ্ছা জনালোঁ আৰু এতিয়া আহিছোঁ মন্দিৰত চাওক আৰু চাকি লৈ ল'ম চাকি জ্বলালোঁ আৰু তাতে আহিছোঁ জালিখতা মন্দিৰত ইয়াতে খুব ধুনীয়া আৰু মই আগতেও আহিছোঁ আৰু আজিও আহিলোঁ চাওক লগত আছে ভাইটি আৰু ৰিকি চাওক খুব ধুনীয়া ইয়াতে আহিছোঁ জালিঘাটা মন্দিৰ